পোনপ্ৰথমতেতো আমাৰ ইলেক্ট্ৰনিক মিডিয়াক আমাৰ পূজাত উপস্থিত থকাৰ বাবে তেওঁ আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ বিশেষকৈ এই ওদাল পাকৰা জনজাতি জনজাতি সমাজৰ পৰা প্ৰত্যেক বছৰে এই ৰঙামালা পূজা আমি কৰোঁ সমূহীয়াভাৱে আৰু এই পূজাটো কৰা হয় আমাৰ সমূহ ৰাভা সমাজ তথা সমূহ ৰাইজৰ দেশৰ হক দেশৰ কাৰণে যিটো অপায় অমংগল সেইবিলাক দূৰ কৰাৰ কাৰণে লগতে আমাৰ সমূহ খেতিয়ক ৰাইজৰ খেতি বাতি ভাল ভাল যাতে হয় ঠিক যে এটা সময় আছিলে যিটো সময়ত আমি বিশেষকৈ খেতি বাতি বৰষুণৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হৈছিল এই বৰষুণ বতৰ বতৰৰ বৰষুণ যাতে শুষ্ক মানে সুন্দৰ হৈ থাকে খেতি বাতিত যাতে মানে কোনো অপায় অমংগল নহয় পানী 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 আদি যাতে আমি সুন্দৰভাৱে পাওঁ তাৰ বাবে আমি এই পূজাটো কৰা হয় বিশেষকৈ আমাৰ ট্ৰাইবেল সমাজৰ যিসকল যিকেইটা আমি পূজা কৰোঁ বিশেষকৈ প্ৰকৃতিৰ লগত সম্পৰ্ক ৰাখিয়েই কৰা হয় কিছু যিটো আমি এটা কিছু হয়তো খেতিৰ ওপৰত বা আন কিছুমান কিছু চহা জীৱনৰ যিবিলাক কাৰ্যসূচী সেই তাৰ ওপৰতে এই আমাৰ পূজা উৎসৱবিলাক আমি সাধাৰণতে কৰোঁ আৰু লগতে আমাৰ যিসকল যিসকল বাহিৰা অপায় অমংগল আহে সেইবিলাক দূৰ কৰাৰ কাৰণেও বা সমূহীয়া আৰু সমূহীয়া আমি একত্ৰিত হৈ আমাৰ যিবিলাক আমাৰ মানে কিছুমান ধৰি ল কৰিব নলগীয়া মানে ধৰি ল কিছুমান আমাৰ কি কয় এইটো মানে ধৰি ল কিছুমান সমূহীয়া ৰাইজৰ নীতি নিয়ম মংগলৰ কাৰণে বা নীতি নিয়ম কিছুমান কাম আমি আঁতৰ কৰাৰ কাৰণে সেইবিলাক আমি সুন্দৰভাৱে এই পূজাৰ মাধ্যমতে আলোচনা কৰা হয় এইটো ক'বলৈ গ'লে আমি আমাৰ দেউতা ককা দেউতাৰ জন্মৰ আগৰ পৰাই এই পূজাবিলাক চলি আহি আছে ক্ৰমান্বয়ে বংশানুক্ৰমে আমি পাই আহিছোঁ বৰ্তমান এতিয়া আমি পাইছোঁ এতিয়া কমানন্বয়ে আমাৰ ল'ৰা ছোৱালীয়েও পাব ঠিক তেনেকৈ বংশানুক্ৰমে এই পূজাবিলাক চলি গৈ আছে আৰু এইটো পূজা এদিনীয়াই হ'ব মঙ্গলবাৰে আমাৰ দৌৰা পূজা দৌৰা পূজাত সাধাৰণতে আমাৰ পুৰুষসকলে কৰে আৰু এই পূজাটোতো আমাৰ বেমাৰ আজাৰৰ পৰা মুক্তি লাভৰ কাৰণে বা বেমাৰ আজাৰ দূৰ কৰাৰ কাৰণে তথা আকৌ কিছুমান আখৰি শক্তি যাতে আমাৰ সমাজৰ পৰা নাইকিয়া হয় সেইবিলাকৰ কাৰণে এইবিলাক পূজাবিলাক কৰা হয় আমি ৰাভাসকলে অতীজৰে পৰা লাঙা দেৱতাক পূজা কৰি আহিছোঁ এইটো একেবাৰে আমাৰ প্ৰাথমিক দেৱতা মানে বধই ৰাভাসকল যেতিয়া আমি প্ৰব্ৰজন কৰি আহিছিলোঁ তিব্বুত অঞ্চলৰ পৰা যেতিয়া মানে প্ৰব্ৰজন কৰি আহিছিলোঁ তেতিয়াই লাঙা দেৱতাও আমাৰ লগত আহিছিল সেইকাৰণে উত্তৰ কুলৰ বুঢ়া লাঙা দক্ষিণ কুলে যায় ভাল দক্ষিণ কুলে যায় কাকৰ কুচিয়াকো খাবকো নাপায় ভাল খাবকো নাপায় তাৰমানে কাকৰ কুচিয়া খাব নাপায় উত্তৰ পাৰৰ পৰা আমি দক্ষিণ পাৰে আমি আহিছিলোঁ ৰাভাসকলে মানে উত্তৰ কুলত তিব্বতৰ পৰা এই লাঙা দেৱতা আমি অতীজৰে পৰা ইয়াত পালন কৰি আহিছোঁ এইটো আমাৰ মূলতঃ আমাৰ কৃষি দেৱতা আমি মানুহসকল ৰাভা মানুহবিলাক আমি কৃষিজীৱী কৃষি যাতে আমাৰ ভাল হয় পোক পৰুৱাই যাতে খাব নোৱাৰে বানপানীয়ে যাতে আমাৰ খেতি নষ্ট কৰিব নোৱাৰে পোক পৰুৱাই যাতে নষ্ট নকৰে খৰাং যাতে নহয় এই ধৰণৰ বিভিন্ন ধৰণৰ আমি কামনা কৰি পেলাই আমাৰ ৰাভা মানুহবিলাকে এই পূজাটো অতীজৰে পৰা কৰি আহিছে আমি এই পূজাটোত আমি বলি বিধান দিওঁ প্ৰথম আগতে আমাৰ গাহৰিও বলি দিছিল আজিকালি গাহৰিটো বলি নিদিয়ে ছাগলী বুলি দিয়ে হাঁহো বুলি দিয়ে কুকুৰা বুলি দিয়ে গতিকে এই বলি দি পেলাই আমি পূজা কৰোঁ মূলতঃ আমাৰ এইটো আমাৰ শক্তিৰো দেৱতা এইটো আগতে শিল পূজা কৰিছিল শিল পুতি পেলাই আমাৰ পূজা কৰিছিল এতিয়াও আমাৰ শিল আছে শিল পুতি শিল পুতি পেলাই পূজা কৰিছে শিৱ লিংগ নহয় আমাৰ বহুতে শিৱকে আমাৰ এই লাঙা বুলি পেলাই কয় আচলতে আমাৰ এইটো নহয় আজিকালি কয় আৰু আজিকালি বহুতে আহি পেলাই শিৱই লাঙা এই ধৰণৰ কথা ক'ব খোজে কয় কিন্তু আচলতে আমাৰ লাঙাটো হ'ল ৰাভাসকলৰ পূৰ্বপুৰুষ আমি পূৰ্বপুৰুষক আমি পূজা কৰিছোঁ আমাৰ লাঙা দেৱতা